নমস্কাৰ মৰম ষ্টুডেণ্টছ, চ' আশা কৰোঁ তোমালোক চাগে সকলো ভালেই আছা। চ' যিসকল ছাত্ৰ ছাত্ৰীয়ে 2023 বৰ্ষত মেট্ৰিক পৰীক্ষা দিবলৈ সাজু হৈছে তেওঁলোকৰ কাৰণে আজিৰ এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ, কিয়নো আজিৰ এই ভিডিঅ'টোত আমি তোমালোকৰ লগত আলোচনা কৰিম যে যিসকল ছাত্ৰ ছাত্ৰীয়ে 2023 বৰ্ষত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে আজি মই লৈ আহিছোঁ নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেলৰ এছামিজ অৰ্থাৎ অসমীয়াৰ কুৱেশ্যন পেপাৰ। ছাত্ৰ ছাত্ৰীসকল, ক্লাছ টেনৰ যিটো তোমালোকৰ অসমীয়া আছে, এছামিজ ছাবজেক্ট আছে, আৰু সেই এছামিজ ছাবজেক্টৰ নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেলৰ কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ, কিয়নো এইটো কুৱেশ্যন পেপাৰত বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন দিয়া আছে। গতিকে এইটো কুৱেশ্যন পেপাৰৰ পৰা এইবাৰ 2023 বৰ্ষত ছেবাই কোনকেইটা কুৱেশ্যন ইয়াৰ পৰা 100% কটাৰ সম্ভাৱনা আছে বা কোনকেইটা কুৱেশ্যন ছেবাই 100% কাটিব, গুৰুত্বপূৰ্ণ প্ৰশ্নকেইটা তোমালোকক আজিৰ এই ভিডিঅ'টোত মই এটা এটাকৈ সুন্দৰকৈ দেখুৱাই যাম। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিবা। আৰু এটা কথা, যদি তোমালোকে আমাৰ এই চেনেলটোত নতুনকৈ আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। চ' ছাত্ৰ ছাত্ৰীসকল, এতিয়া এইটো কুৱেশ্যন পেপাৰৰ পৰা ছেবাই কোনকেইটা কুৱেশ্যন 2023 বৰ্ষত কটাৰ বেছি সম্ভাৱনা আছে মই এতিয়া তোমালোকক সুন্দৰকৈ দেখুৱাই যাম। চ' তোমালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকা। ইয়াত চোৱা, তোমালোকে কুৱেশ্যন নম্বৰ 1 প্ৰশ্নৰ ফালে তোমালোকে মনোযোগ দিয়া। প্ৰশ্ন নম্বৰ 1, তলৰ যিকোনো দুটা অতি চমু উত্তৰ লিখা। গতিকে ইয়াৰ পৰা কোনকেইটা শিকিব লাগিব তোমালোকৰ সেইটো চোৱা। ইয়াৰ পৰা শিকিবা খ নম্বৰ আৰু গ নম্বৰ। ভাৰতীয় সংস্কৃতিৰ প্ৰাণকি আব্দুল ছাত্তাৰ অসম সাহিত্য সভাৰ কি পদত অধিষ্ঠিত হৈছিল, এই দুটা কুৱেশ্যন চাবা। পিছত 2 নম্বৰৰ কাৰণে 2 নম্বৰ কুৱেশ্যনৰ পৰা কি শিকিবা, ক কুঁৱলীয়ে প্ৰথমে কালৈ ইমেইল কৰিছিল, এইটো লাগিব। আৰু খ অৰুণিমা সিনহাৰ কোনবিধ খেলত বিশেষ দক্ষতা আছিল, এই দুটা লাগিব। 2 নম্বৰ দুটা লাগিব। পিছত 3 নম্বৰ কুৱেশ্যনৰ ফালে মনোযোগ দিয়া। এইকেইটা কিন্তু 1 মাৰ্কৰ প্ৰশ্ন দেই। 3 নম্বৰটো হৈছে তলৰ যিকোনো এটাৰ অতি চমু উত্তৰ লিখা। গতিকে ইয়াৰ পৰা শিকিবা খ ইৰাণৰ ইছলামিক গণতন্ত্ৰৰ প্ৰতিষ্ঠাতা কোন, এটা শিকিলে কল। পিছত 4 নম্বৰ, তলৰ যিকোনো দুটাৰ চমু উত্তৰ লিখা 2 মাৰ্কৰ কাৰণে। পিছত শিকিবা তোমালোকে ইয়াৰ পৰা তোমালোকৰ শিকিবলগীয়া আছে গোটেইকেইটা শিকিলেই তোমালোকৰ হৈ গ'ল। লেখকৰ মতে ছাত্ৰ জীৱনৰ প্ৰকৃতিৰ উদ্দেশ্য কি কি, অজন্তাৰ ছবিবোৰত কি কি ভাৱবস্তু প্ৰকাশ পাইছে, অসমৰ পুৰণি সাহিত্যৰ সমলবোৰ কি কি, তিনিটাই শিকি থবা, কাৰণ যিকোনো এটা দুটা কাটি দিব পাৰে। গুৰুত্বপূৰ্ণ এই 3টা প্ৰশ্ন আছে। পিছত 5 নম্বৰ, তলৰ যিকোনো এটা চমুৰ্ত লিখা, ইয়াৰ পৰা এটা শিকিবা তোমালোকে ক ভাইৰাছে কম্পিউটাৰ এটা কেনেদৰে ভিজুৰি ঘটাব পাৰে, এইটো লাগিব তোমালোকক। পিছত আহিছে 6 নম্বৰ কুৱেশ্যন, তলৰ যিকোনো 3টাৰ চমু উত্তৰ লিখা। গতিকে ইয়াৰ পৰা তোমালোকে শিকিবা চোৱা কোনকেইটা শিকিব লাগিব। ইয়াৰ পৰা তোমালোকৰ গোটেইকেইটা শিকিব নালাগে, ইয়াৰ পৰা এটা কুৱেশ্যন শিকিলেই হ'ল। 6 নম্বৰৰ পৰা এইটো কুৱেশ্যন তোমালোকে শিকিলেই হ'ল, এই গটো বেহেষ্ট ই জাহাৰ বিষয়ে এটি টোকা লিখা, এইটো শিকিলেই হ'ল তোমালোকৰ। পিছত 7 নম্বৰ কি কৈছে, তলৰ যিকোনো এটা প্ৰশ্ন উত্তৰ লিখা। গতিকে তোমালোকে ইয়াৰ পৰা তোমালোকে শিকিবা ক আৰু ঘ। সংস্কৃতিৰ অবিচ্ছিন্ন ধাৰাই হৈছে ভাৰতীয় জীৱনৰ মূল সম্পদ, তাৎপৰ্য বিচাৰ কৰা। লগে লগে সংস্কৃতিৰ ৰূপান্তৰ ঘটিল, কিহৰ লগে লগে সংস্কৃতিৰ ৰূপান্তৰ ঘটিছিল বুজাই লিখা, এইটো তোমালোকক লাগিব। এই দুটা তোমালোকে শিকিবা, কিন্তু গ নম্বৰটো তোমালোকৰ ইম্পৰ্টেণ্ট নহয়, এইটো নালাগে। পিছত 8 নম্বৰ, তলৰ যিকোনো এটা প্ৰশ্ন উত্তৰ লিখা। গতিকে ইয়াৰ পৰা তোমালোকে এটা শিকিলেই হ'ল ক ইণ্টাৰনেটৰো মিঠা সুবিধাৰ লগতে তিতা অসুবিধাও আছে। মই আগতে কমেণ্ট দিছোঁ তোমালোকক কটাহাৰ বক্তা কোন, ইণ্টাৰনেটৰ সুবিধা আৰু অসুবিধাৰ বিষয়ে পাঠ্যৰ আধাৰত বুজাই লিখা, এইটো লাগিব। পিছত 9 নম্বৰটো আহিছে 1 মাৰ্কৰ কাৰণে, চোৱা ইয়াৰ পৰা দুটা শিকিবা। মুখপাহ মানে কি, আজান ফকীৰৰ প্ৰকৃত নাম কি, মুখপাহ মানে হৈছে মায়াবন্দন, আজান ফকীৰৰ আচল নামটো হৈছে তোমাৰ আজান পীৰ বুলি কোৱা হয়। পিছত আহিছে, পিছত 10 নম্বৰ কুৱেশ্যনটো চোৱা 1 মাৰ্কৰ কাৰণে, তলৰ যিকোনো এটা প্ৰশ্ন অতি চমু উত্তৰ লিখা। ইয়াৰ পৰা তোমালোকে শিকিবা চোৱা ক নম্বৰটো, অসমৰ হেংদাং ক'ত জিলিকিল, আৰু গ হৰেকৃষ্ণ ডেকাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি, এইটো লাগিব। পিছত 11 নম্বৰ পৰা আহিছে ব্যাখ্যা, ইয়াৰ পৰা শিকিবা 3 মাৰ্কৰ কাৰণে, ক মক্কাৰ দুৱাৰত চাহাব জীয়াই মাৰে টালি, যেনে হালে হলৰ লগত দৰিকাৰ টপালি, এইটো লাগিব। আৰু খ নম্বৰটো শিকিবা, প্ৰজলি বাহাৰ বিষয়ে এটি টোকা লিখা, এইটো লাগিব, ইম্পৰ্টেণ্ট আছে। পিছত তোমালোকে শিকিবা চোৱা 13 নম্বৰটো চোৱা 4 মাৰ্কৰ কাৰণে, 13 নম্বৰৰ পৰা শিকিবা তোমালোকে, 13 নম্বৰৰ পৰা দুয়োটা শিকি ল'বা, ইম্পৰ্টেণ্ট। পিছত মূল ভাৱ 14 নম্বৰৰ পৰা দুয়োটা শিকি ল'বা, কাৰণ যিকোনো এটা কাটিব পৰীক্ষাত। পিছত আহিছে, পিছত শিকিবা তোমালোকে 16 নম্বৰ, তলৰ যিকোনো এটা প্ৰশ্ন উত্তৰ লিখা বা সম্প্ৰসাৰণ কৰা। ইয়াৰ পৰা শিকিবা তোমালোকৰ এটা শিকিলেই হ'ল খ নম্বৰ, খ নম্বৰটো তোমালোকে শিকিলেই হ'ল। এতিয়া তোমালোকে তলফালে চোৱা 17 নম্বৰ এটা আছে,
তোমাৰ ৰচনা আহিছে 8 মাৰ্কৰ কাৰণে গটিকে ইয়াৰ পৰা শিকিবা মই আগতে কমন দিছো অসমৰ বানপানীটো আহিছে অসমৰ বানপানী শিকিবা পিছত শিকিবা তোমাৰ প্ৰিয় সাহিত্যিক এই দুটা শিকিলে হ'ল ইয়াৰ পৰা পিছত তোমালোকৰ আহিছে 18 নম্বৰ কুৱেশ্চন 18 নম্বৰ কুৱেশ্চনটো লাগিব ইম্পৰ্টেন্ট আছে এটো লাগিব পিছত আহিছে তোমালোকৰ খ বিভাগ মূল্যাংক 25 ইয়াত 25 মাৰ্ক দিয়া আছে ইয়াৰ পৰা বিহাত যে পাটি কৰপৰা লোৱা হৈছে সংস্কৃতি বাহাৰ প্ৰথম ব্যাকৰণ পনেটা কোন লাগিব পিছত 21 নম্বৰ পৰা শিকিবা তোমালোকে ক নম্বৰটো কুৰুক্ষেত্ৰ যুদ্ধৰ আৰম্ভণিতে কৃষ্ণ অঞ্জন অৰ্জুন ভীম আৰু যুধিষ্ঠিৰে বজোৱা শংখকেইটা নাম লিখা এইটো লাগিব পিছত তোমালোকে শিকিবা পিছত তোমালোকে এইটো শিকিলে হ'ল যুদ্ধত স্বজন ভদে কিছু ফলক নেদেখো বিজয়কো আকাংক্ষা নকৰোঁ ৰাজ্যক ইচ্ছা নাই হোহক অনাবাঞ্ছো কথাহাৰে কোনে কাৰ লগত কেতিয়া কৈছিল লিখা এইটো লাগিব ইম্পৰ্টেণ্ট আছে পিছত আহিছে তোমালোকৰ চোৱা 22 নম্বৰ বিষ্ণুৰ পঞ্চম অৱতাৰ নাম কি এইটো লাগিব আৰু কংস কোন আছিল এইটো লাগিব পিছত শিকিবা তোমালোকে 23 নম্বৰ তলৰ যিকোনো দুটাৰ প্ৰশ্ন উত্তৰ লিখা মুখিনী স্বৰূপে অমৃত পিয়ালো হাৰিলো দেৱৰ কাম এইটো লাগিব ইম্পৰ্টেণ্ট পিছত শিকিবা গ নম্বৰটো কুৱেশ্যনটো চোৱা গ মাকৰ কি কি গুণৰ কথা ক'বলৈ শিশুকৃষ্ণক ক্লাছ লাগে বুলি কৈছে তোমাৰ নিজৰ ভাষাত লিখা এইটো লাগিব কিন্তু দেই এইটো ইম্পৰ্টেণ্ট আছে পিছত অনুসৰ্গ কাক কয় এটা উদাহৰণ দি বাক্য প্ৰয়োগ ৰেখোৱা নে এইকেইটা ব্যাকৰণকেইটা তোমালোকে চোৱা ব্যাকৰণকেইটা তোমালোকৰ এইটো নিজৰ মানে শিক্ষাটো বেছি দৰকাৰী কাৰণ এইকেইটা বনাই বনাই দিয়ে চ' সেইকাৰণে ইয়াত দিয়াকেইটা তোমালোকৰ কমন বেছি নহয় গতিকে তোমালোকে বনাই শিকালোঁ তোমালোকৰ কিন্তু এই 25 নম্বৰটো চাই থবা অনুসৰ্গ কাক কয় এটা উদাহৰণ দি বাক্য প্ৰয়োগ দেখুৱা এইটো লাগিব ছাত্ৰ ছাত্ৰীসকল এইকেইটা আছিলে আজিৰ দিবলগীয়া কমন কুৱেশ্যন এইকেইটাৰ ভিতৰৰ পৰা প্ৰায় তোমালোকৰ 70-80% প্ৰশ্ন পৰীক্ষাত কাটিব তোমালোকৰ কোনো চিন্তাই নাই কাৰণ বহুত দৰকাৰী প্ৰশ্নটো আৰু এইটো হৈছে নগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ চ' আজি এইখিনি সমাপ্ত কৰিলোঁ ধন্যবাদ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা তোমালোকৰ বন্ধু বান্ধৱীলৈ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যদি ভাল লাগে ভিডিঅ'টো